नमस्कार अस्सलाम वालेकुम सत श्री अकाल वेलकम टू मिशखायन पलास रूम टूर ब्लॉग मोर पासफाले देखी सेने सिदा किसदा के लागी सेने येस एक्जेक्टली दैट्स द आइफिल टावर वी आर राइट हियर इन पेरिस आरो आमी पेरिसत आइफिल टावर उसरते एटा एयरबीएनबी लिसु आरो तार आजि टूर करि आपनलक देखाम सो लेट्स गो तो बोलक एतिया आमी आपनालोकक लई जाम आमार एयरबीएनबी रूम टुर तार लगते इयार अलप जिल बिल्डिंग्स अब आर्किटेक्चर अलप देखम लेट्स गो यूरोपियन स्टाइल बेलकनी इज द जूलियट बेलकनी जूलियट बेलकनी मोर सबके फेवरेट गाड़ी खो देखाई दिसु लगे बिगे गाड़ी देखले मन भाल लागे जे न भाल लागे माने इयार जिल आर्किटेक्चर होय यूरोपियन स्टाइल आर्किटेक्चर इट्स वेरी अट्रैक्टिव और माने ईच एंड एवरी पार्ट कोना तो माने इमान धुनिया के माने कार्व करिसे न इमान धुनिया के बनाइसे इट्स वेरी ब्यूटीफुल आई विश हमर एटा घर थाकिले से टेंजुरियात मजा लागिले रे म घर तो आमी पाइसु हेतिया बोलो भितर ले जाऊ আমি তেনে হলে লিভিং রুম পর স্টার্ট করু ইয়েস অফ কোর্স বল আমার টেখেটো কল ফুটেজ দি দিয়া হ্যালো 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 সো এবার আমি কি করিছিল কমপ্লিটলি আমার একটা ফ্রেন্ড স্টাইল ঘরটা আমার থাকি বলে মন আছেলে এক্সোটিক ফ্রেন্ড স্টাইল ঘরটা তো আমি কেন বিচারি বিচারি উলিয়ালো আর লাকিলি আইফিল টাওয়ার উসরটা আমি এটু পালো এটা বহুত ধুনিয়া মানে পুরোনা স্টাইলৰ এটা বৰ ধুনিয়া ঘৰ এটা হয় আমি পালো এখানে আমি দেখাম আপোনালোকক দ্য সিটিং কৰ্ণাৰ্ছ আৰু মিৰৰ্ছ ইমান ধুনীয়া কেছ আমাৰ এখেতে এটা ফুটেজ ল'ব নিদিব নিচিনা লাগিছে তেখেতে কেমেৰা পিছে পিছে কৰি আছে ই তেখেত ষ্টাৰ হৈ গৈছে গাৰ্ড পৰি গৈছে হেল্ল' তাৰপৰা এইটো লগতে আছে এটা ডাইনিং হল डाली घर तो प्रथम सोम तला तल गई আৰু এটো এটা বুকশেল আছে এতে এন্ড দেন এখন এখন মিৰৰ লা লা তো এটো আমাৰ ৰুম দিস ফুইল এটা বেডৰুম টোৰ লগতে এটো ড্ৰেসিং ৰুম আছে বেডৰুম টোৰ লগতে এটো ড্ৰেসিং ৰুম নহয় ড্ৰেসিং করিডোৰ wall of photographs wall of fame
This is the bathroom. Dang, dang, dang. আমি এই ঘরটো এয়ারবিএনবিৰ পৰা লৈছিলোঁ। ঘৰটোৰ দাম ইমান বেছি নহয়, আমি পাৰ নাইট 4,500 দিছোঁ। সো মানে দুৰাতিৰ কাৰণে 9,000 টকাত এই ঘৰটো ধুনীয়াকৈ আমি পাই গৈছোঁ। নৰ্মেলি এইটো সময়ত পেৰিছত ঘৰৰ দাম বহুত, মানে এয়ারবিএনবি যদি চাব যায় হোটেলৰ দামটো বাৰু ইটছ স্কাই টাচিং, কিন্তু এয়ারবিএনবি ইজ অলছো নাও ভেৰি এক্সপেন্সিভ। সো আপোনালোকে যদি মোক সোধে আপোনালোকে ঘৰ কেনেকৈ বিচাৰিব পাৰিব পেৰিছত, ইউ কেন গো ট্ৰাই booking.com এজ ইউজুৱেল। পেৰিছত যদি আপোনালোকে আহিব বিচাৰে ঘৰ এটা পোৱা, এয়ারবিএনবি নিচিনা ঘৰ এটা পোৱা ইমান ইজিও নহয়, কাৰণ যদি প্ৰাইচটো যদি চাই ছিজনৰ লগত প্ৰাইচটো বহুত হাই হৈ থাকে। Starting from February until April, price range টো অলপ কমি আহে, কিন্তু তাৰপিছত আকৌ ছিজন যেনেকৈ আৰম্ভ হৈ যায় প্ৰাইচটো আকৌ বাঢ়ি যায়। পেৰিছত খোৱা মেলা চবৰ ইমান দিগদাৰ নাই, মানে বহুত ধৰণৰ আপোনাৰ কুইজিন পোৱা যায়, ফ্ৰেঞ্চ কুইজিনটো অভিয়াছলি, লট অফ ইণ্ডিয়ান ৰেষ্টুৰেণ্টছ আৰ হিয়াৰ এণ্ড মেনি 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 আদাৰ কুইজিনছ এৰাউণ্ড দ্য ৱৰ্ল্ড ইউ কেন ফাইণ্ড ইন পেৰিছ। আৰু খোৱাটোৰ ইমান ৰিজনেবল প্ৰাইচ হয়, ইমান আৰু মানে দামী নহয় আৰু। আৰু ট্ৰান্সপৰ্টেশ্যনো বহুত সস্তা হয়, ইমান দাম নহয়। ট্ৰেম, ট্ৰেইন, মেট্ৰ' এই তিনিটা মোড অফ কমিউনিকেশ্যন ওৱান ৱে যদি যায় তেতিয়া 1.90 euro ল'ব, যিটো এৰাউণ্ড 150 টকা ওৱান ৱে। চ' ইটছ ভেৰি কনভিনিয়েণ্ট হয় আৰু। ইউ কেন জাষ্ট ইউজ গুগল মেপছ, পইণ্ট এৰ পৰা আপুনি পইণ্ট বিলৈ আপুনি কেনেকৈ যাব পাৰে, কিন্তু গুগল মেপছে আপোনাক ধুনীয়াকৈ কৈ দিব। ইউ জাষ্ট নীড টু ফ'ল' দ্য ডাইৰেকশ্যন। পেল আমিতো লাকি আছিলোঁ, আইফিল টাৱাৰ ওচৰতে ইমান ধুনীয়া ঘৰ এটা পালোঁ যেনেকুৱা এটা বিচাৰিছিলোঁ। আপোনালোকেতো দেখিলে ঘৰৰ পৰা ওলাই ডাইৰেক্টলি আইফিল টাৱাৰটো দেখা পায়, আৰু লগতে আমি যেনেকৈ ইউৰোপীয়ান ষ্টাইল এটা এক্সটিক ঘৰ থাকিব বিচাৰিছিলোঁ পালোঁ। আই হোপ আপোনালোকেও যেন আহিলে তেনেকুৱা লাকি হয় আৰু তেনেকুৱা ধুনীয়া এটা ঘৰ থাকিবলৈ পায়। বাট টিল দেন কিপ ৱাচিং মিছ খান পালাচ এণ্ড ডোণ্ট ফৰগেট টু লাইক, কমেণ্ট, শ্বেয়াৰ। এক্সেক্টলি। সো আনটিল নেক্সট টাইম, জয় অসম, জয় অসম।